लॉकडाउन स्तब्ध शहर स्तब्ध गांव स्तब्ध पथार मानुहर जीवन जीविकार प्रति भाबुकि एई लॉकडाउन बहुतर बाबे एई लॉकडाउन अभिशाप किन्तु एई लॉकडाउने बहु समयत जेन दांगी धरिले बहुतर जीवनर गुपुत गाथा এই সময়ছোৱাত সংবাদ মাধ্যমৰ জৰিয়তে এনে কিছুমান লোকৰ জীৱন সংগ্ৰাম পোহৰলৈ আহিল যি হয়তো কাহিনীও নাহিলহেঁতেন। কামৰূপ মহানগৰ জিলাৰ নিবাসী মৌমাৰাৰ এইটো বিজয় দাসৰ বাসগৃহ। বাসগৃহ বুলি ক'লে চাগে ভুল কোৱা হ'ব। এই উৰুখা পজাতে স্থাৰিতা পৰিয়ালৰ সৈতে তেওঁলোকে ৰচিছে ভৱিষ্যতৰ সপোন। এটাই মাথো কোঠা, তাতে রাঁধিছে, তাতে খাইছে, তাতে শুইছে। শুবলৈ এখন বিছনাৰ অভাৱ। প্ৰায় দহ বাৰ বছৰ ধৰি ৰোগীয়া স্বামীক দিন হাজিৰা কৰি পোহপাল দি কোনোমতে কেৱল জীয়াই আছে এওঁলোক। কিন্তু লকডাউনৰ বাবে অনাহাৰে দিন কটাবলগীয়া হৈছিল আৰু এই বাতৰি সংবাদ মাধ্যমৰ জৰিয়তে ৰাইজৰ কাষলৈ গৈছিল। এতিয়া মালিকটো বেমাৰী, অসুস্থকত আনিব পইচাও নাপাম। কি বেমাৰ হৈছে? তাৰ আজি চাৰি পাঁচ বছৰ হৈ গৈছে, ডাঙৰ বেমাৰ, পিছাবৰ বেমাৰ এটা আছিল। এইটো ভালে হোৱা নাই, অসুবিধা হৈ গৈছে। ইয়াৰ পিছতে আমি আগবাঢ়িছিলোঁ কামৰূপ মহানগৰ জিলাৰ বৰবিতলীৰ উৰ্মিলা ৰংপীৰ ঘৰলৈ। এয়া পথৰ দুৰৱস্থা। পথৰুৱা বাটেৰে আগবাঢ়ি এই ওখ ভেটিটোতে অকলশৰে বসবাস কৰে প্ৰায় সত্তৰ বছৰীয়া এই আইতাগৰাকী। তিন পাতেৰে কিবাকে থাপি থুপি নিৰ্মাণ কৰা এটা ঘৰ। আইতাৰ বাৰ্ধক্যৰ এই জটিল সময়খিনি এনেদৰেই পাৰ হৈছে একলা দুকলাকৈ। আইতাৰ দুচকুত এক বুজাব নোৱাৰা বেদনাৰ ছাপ স্পষ্ট। থাকোঁতে ল'ৰা পোনা এটা আছিল, কিন্তু সিও নিজৰ সংসাৰত ব্যস্ত। আইৰ খবৰ ল'বলৈ তেওঁৰ আহৰি নাই। উপায়ন্তৰ আইতাই এনেদৰে নীৰৱে নিতালে অকলশৰে আজি এই গৃহটোৰ বাসিন্দা। কেতিয়াবা খাইছে, কেতিয়াবা নাই। লকডাউনৰ ফলত আৰু অধিক তথৈবচ অৱস্থা। আইতাৰ এই জীৱনগাথাৰ কথাও প্ৰকাশ হৈছিল প্ৰচাৰ মাধ্যমত। বিনিময়ত দুয়োটা পৰিয়ালে লাভ কৰিলে কিছু সাহাৰ্য। কোনোৱে ল'লে ঘৰ বনোৱাৰ দায়িত্ব, কোনোৱে দুগৰাকী ছোৱালীৰ পঢ়াৰ দায়িত্ব। সময়ৰ দৌৰত ক'ৰবাত যেন হেৰাই গৈছিল এনে বহু লোকৰ জীৱন। চৰকাৰ প্ৰশাসনৰ দৃষ্টিও যেন পাৰ হৈ গৈছিল ওপৰেৰে। কিন্তু লকডাউনৰ এই জটিল সময়ত পোহৰলৈ আহিল এনে কিছু নিৰ্মম বাস্তৱ। আধা লিখা পৃষ্ঠাটোক সম্পূৰ্ণ কৰিবলৈ যেন উনুকিয়াই দিলে এই সময়ে।